নমস্কার ছাত্রছাত্রীসকল, কলিয়াবৰী একাডেমীলৈ তোমালোকক আকৌ স্বাগতম জনাইছোঁ। আজি মই ক্লাছ এইটৰ গণিতৰ অনুশীলনী 6.4 কুৱেশ্যন নম্বৰ 6 আটাইকেইটাৰ প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ। 6 নম্বৰ প্ৰশ্নটোত কোৱা আছে, এটা পূৰ্ণবৰ্গ সংখ্যা পাবলৈ তলৰ প্ৰতিটোৰে লগত কি যোগ কৰিব লাগিব, আটাইতকৈ কি সৰু সংখ্যা যোগ কৰিব লাগিব তাকে উলিয়াবলৈ দিছে। আমি 1 নম্বৰতে দেখিছোঁ 1220 সংখ্যাটো দিছে, তাৰ লগত আৰু কি সংখ্যা যোগ কৰিলে এটা পূৰ্ণবৰ্গ সংখ্যা পাম সেই সংখ্যাটো উলিয়াবলৈ কৈছে, কি যোগ কৰিব লাগিব। আমি 1220টোৰ আমি হৰণ পদ্ধতিৰে বৰ্গমূল উলিয়াবলৈ চেষ্টা কৰিছোঁ। ইয়াতে তোমালোকে দেখিছা যোৰা যোৰা দি লৈছোঁ, 12টো 3 × 3 = 9 হ'ল, 12 × 9 = থাকিল 3, 20টো নামি আহিলে। এতিয়া 3 × 2 = 6, ইয়াতে 4, ইয়াতে 4 দিছোঁ, 64 × 4 কৰি পেলাই 256 হ'ল, 64 এটা বাকী থাকিলে। ইয়াৰ পিছত আৰু 64টো আৰু নাযায়, কিহৰ কাৰণে 34 দুগুণ হৈ গ'লে 68 হৈ যাবগৈ, আৰে এইটো নাযায় আৰু। এতিয়া কথাটো হ'ল কি, 34টো যে পালোঁ ওপৰত, এই 34টোৰ লগত কি কৰিম, আমি 1 এটা যোগ কৰিম, যোগ কৰিলে আমি কিমান পাম, 35, আৰু সেই 35টোক আমি বৰ্গ কৰি পেলাম। 35টোৰ আমি যেতিয়া বৰ্গ কৰোঁ তাক আমি পাওঁ 35 × 5 = 25, 4 × 3 = 12, 1225 পালোঁ। এতেকে এই 1225টো যে পালোঁ, 1225ৰ পৰা আমি যিটো সংখ্যা আমাক দিয়া আছিলে 1220 সংখ্যাটো বিয়োগ কৰি দিলে আমি পালোঁ 5, অৰ্থাৎ 1220ৰ লগত 5 যোগ কৰিলে এটা পূৰ্ণবৰ্গ সংখ্যা পোৱা যায়। বুজি পালানে কথাটো? ঠিক তেনেকৈ বাকী অংককেইটাও মই তোমালোকক এক কৰি দিছোঁ, তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'বা, ভিডিঅ'টো পাউজ কৰি ল'বা। এইটো 2 নম্বৰটো, 3টো, 6 × 3টো, 4টো, এইটো। ছাত্ৰছাত্ৰীসকল, আশা কৰোঁ তোমালোকে মোৰ ভিডিঅ'বোৰ ভাল পাইছা। যদি ভাল পাইছা তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, ছাবস্ক্রাইব কৰি বেল আইকনটো অল কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।